নাই এনেকৈ নহ'ব বুঝিছ প্ৰতাপ, কিবা এটা কৰিব লাগিব। ৰুটি খাব আকৌ দাদা? ৰুটি ভাতৰ সমান মজা নাই ৰুটি। সেইটোতো হয়, সেইটো হয় নহয়। তই কালিৰ পৰা এটা কাম কৰিবি, মোক এক্সট্ৰা ভাতেই নিদিবি। অ'কে বাৰু, অ'কে বাৰু নহয়, মই ছিৰিয়াছলি কৈ আছো, কালিৰ পৰা তই মোক এক্সট্ৰা ভাতেই নিদিবি, বুজিছ? নিদিবি মানে নিদিবি আৰু। প্ৰতাপ অঁ দাদা, ভাত অলপ দে। নাই নিদিওঁ। হে অলপমান দে অ'। কিয়, কালি আপুনি কৈছিলে দেখোন ভাত এক্সট্ৰা দিব নালাগে বুলি। আৰে অলপমান দে, কালিৰ পৰা নিদিবি আৰু। আপুনি এটা দায়িত্ব দিছে যোনটো মই পালন কৰিবই লাগিব। সদিও দি থৈ যোৱা নাই।